নমস্কাৰ, স্বাগতম জনাইছোঁ মই মৃণালে মোৰ নতুন এটি ভিডিঅ'লৈ। আজি আমি ভিডিঅ'টোত কথা পাতিম হেচটেগ মাই অপিনিয়ন, অৰ্থাৎ মোৰ মতামত। আজি আমি মোৰ মতামত এই অনুষ্ঠানটোত কথা পাতিম আজি অনলাইন মাৰ্কেটিঙৰ বিষয়ে। বৰ্তমান দেখা যায় আমি অফলাইন মাৰ্কেটিঙৰ লগে লগে আমি অনলাইন মাৰ্কেটিঙত বিভিন্ন বস্তু ক্ৰয় কৰিবলৈ ধৰোঁ, আৰু কিছুমান ব্যক্তিয়ে কয় যে মই অনলাইন মাৰ্কেটিঙৰ পৰা এই বস্তুটো কিনিছিলোঁ, এই বস্তুৰ ক্ষেত্ৰত মই ঠগ খালোঁ, এইটো সৰু আহিলে বা এই বস্তুটোৰ মেটেলটো ভাল নহয়, বিভিন্ন অভিযোগ দেখা যায়। কোনোবাই সৰু পায়, কোনোবাই মেটেলটো ভাল নাপায়, তো বিভিন্ন অভিযোগ দেখা যায়। যি কি নহওক, আমি বহুত বস্তু এনেকুৱা ধৰণৰ হয়, আমি দোকানত যেতিয়া বস্তু এটা কিনিবলৈ যাওঁ তাৰ তুলনাত আমি অনলাইন মাৰ্কেটিঙত যেতিয়া ৱেবছাইটত চাৰ্চ কৰোঁ বিভিন্ন বস্তুৰ দাম কম দেখা পাওঁ। কিছুমান বস্তু বহুত বস্তুৰ দাম কম আৰু MRP-তকৈ বহুত বস্তুৰ দাম কম থাকে। গতিকে আমি লাহে লাহে ভৱিষ্যতৰ দিনত অনলাইন মাৰ্কেটিঙলৈ মাৰ্কেটখন শ্বিফ্ট হ'বলৈ গৈ আছে, আৰু অনলাইন মাৰ্কেটিঙত বিভিন্ন বস্তু বৰ্তমান কিনিবলৈ গৈ আছোঁ। অনলাইন মাৰ্কেটিঙৰ যথেষ্ট সুবিধা আছে। অনলাইন মাৰ্কেটিং আমাৰ যিহেতু সময়ৰ অপচয় নহয়, ঘৰত আহি বস্তুটো খুব সুন্দৰভাৱে দি থয় যে আমি ঘৰতে বস্তুটো খুলি চাব পাৰোঁ, বজাৰলৈ যাবলগীয়া নহয়, সময়ৰ অপচয় নহয়, আমাৰ ভাড়া দি এখন শ্বপিং মললৈ বা ধৰক দোকানলৈ যাবলগীয়া নহয় বা দৰ দাম কৰিবলগীয়া নহয়, দোকানত বিভিন্ন ধৰণৰ সুবিধা আছে অনলাইন মাৰ্কেটিঙত। গতিকে অনলাইন মাৰ্কেটিঙত কিছুমান অসুবিধা আছে বা অসুবিধাও আছে, যে আমি এই অনলাইন মাৰ্কেটিং এটা কৰোঁতে বা অনলাইনত বস্তু এটা কিনোতে কি কি দিশ চাবলগীয়া হয়, আজি এই ভিডিঅ'টোৰ সেই দিশটোৰ বিষয়ে কথা পাতিম। আহকচোন, ৰঙাকৈ জ্বলি থকা ছাবস্ক্ৰাইব বুটামটো টিপি দিয়াৰ লগতে ওলমি থকা টিলিঙাটো বজাবলৈ নাপাহৰিব মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ বাবে। অনলাইন মাৰ্কেটিঙত আমি প্ৰথম আটাইতকৈ গুৰুত্বপূৰ্ণ দিশটো হ'ল, আমি আচলতে অনলাইন মাৰ্কেটিঙত যেতিয়া বস্তু এটা চাৰ্চ কৰোঁ বা ফ্লিপকাৰ্ট বা ধৰক এমেজন বা কোনো এটা ৱেবছাইটত গৈ যেতিয়া প্ৰডাক্ট এটা চাৰ্চ কৰোঁ, তাত সদায় চাব লাগে আমি তাৰ ব্ৰেণ্ডেড হয়নে নহয় বস্তুটো। চাপ'জ আমি জোতা কিনিছোঁ, বাটা, নাইকি, ৰিবুক, এনেকুৱা ধৰণৰ ব্ৰেণ্ডিংটো চাব লাগে আমি, বা মোবাইল এটা কিনিছোঁ ছেমচাং হয়নে নহয় বা অপ' ভিভ' এনেকুৱা বিভিন্ন ধৰণৰ কোম্পানীৰ যিটো ব্ৰেণ্ডেড কোম্পানীটো চলি থকা ব্ৰেণ্ডেড হয়নে নহয় সেইটো বস্তু চাব লাগে। বা কাপোৰ কিনিছোঁ, কাপোৰৰ ক্ষেত্ৰত ধৰক ভাল কোম্পানীৰ কাপোৰ হয়নে নহয়, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন কোম্পানী আহি নতুন নতুন বস্তু দিয়ে, তো আমি ক'ব নোৱাৰোঁ বস্তুটো কেনেকুৱা ধৰণৰ হ'ব কেনেকুৱা ধৰণৰ নহ'ব। কিন্তু এটা ট্ৰাষ্ট থকা ব্ৰেণ্ডত যেতিয়া আমি যাম বা আমি জোতা এযোৰ কিনিব যাম বা কাপোৰ কিনিব যাম বা অন্যান্য বস্তু কিনিব যাম, ট্ৰাষ্টেড ব্ৰেণ্ডৰ পৰা যেতিয়া বস্তু এটা কিনিব যাম, তাত খুব তেতিয়া আমি ঠগ খোৱাৰ বা আমি তেতিয়া ঠগ নাখাওঁ, খুব খুব ভাল বস্তু, খুব ভাল প্ৰডাক্ট পোৱা যায়, কাৰণ তেনেধৰণৰ কোম্পানীয়ে কেতিয়াও আপোনাক নঠগে। বা বেগ এটা কিনিবলৈ যাওঁ, তো এই ক্ষেত্ৰত আমি বস্তুটো ব্ৰেণ্ডটো চাব লাগে যে যাতে এটা ব্ৰেণ্ডিং কোম্পানী হয়, চলি থকা এটা বস্তু হয়। গতিকে অনলাইন মাৰ্কেটিঙত প্ৰথম আমি সেইটো বস্তুত যাব লাগে, কাৰণ ব্ৰেণ্ডেড বস্তু আপুনি দোকানতকৈ অনলাইন মাৰ্কেটিঙত যথেষ্ট কম পোৱা যায়। দ্বিতীয়তে অনলাইন মাৰ্কেটিঙত আৰু এটা কথা হ'ল, আমি ভাবোঁ যে প্ৰত্যেকটো বস্তু অনলাইন মাৰ্কেটিঙত সস্তাত পাম, এইটো কথা কেতিয়াও নহয়। কিন্তু কিছুমান বস্তু এনেকুৱা থাকে আপোনাৰ তাত MRP যিটো লিখা থাকিব, MRP লিখাতকৈ অনলাইন মাৰ্কেটিঙত আপোনাৰ প্ৰাইচটো বেছি পৰি যায়, কিন্তু আপুনি গম নাপায়। কিছুমান অনলাইন মাৰ্কেটিঙত এনেকুৱা থাকে যে আপোনাৰ 50% ডিছকাউণ্ট, 30% ডিছকাউণ্ট, কিন্তু কিছুমানত সঁচা ক্ষেত্ৰত 50%, 30% ডিছকাউণ্ট নাথাকে। কাৰণ আপুনি MRP বস্তুটো যেতিয়া আমি বস্তু এটা কিনিবলৈ যাম বা জোতা বা অন্য ধৰণৰ যেতিয়া বস্তু এটা কিনিবলৈ যাম, তেতিয়া তাত যেতিয়া MRP-টো আমি চাব পাৰিম, আমি কোম্পানীত গৈ বা বস্তুটোৰ জোতা এযোৰ কিনিছোঁ, জোতাযোৰ চাইজ, জোতাযোৰ কি কোনটো আমি কোনযোৰ জোতা কিনিছোঁ তাত গৈ যদি আমি চাওঁ, MRP-টো যদি চাওঁ, তেতিয়াহে আচল বস্তুটো ধৰি পাৰিম। তো এই ক্ষেত্ৰত বহুতো আমি MRP-টো অফলাইনত গৈ বা অনলাইনতে তাৰ বস্তুটোৰ যিটো ধৰক বাটাৰ ডাইৰেক্ট ৱেবছাইটত গৈ বা এনেকৈ গৈ আমি ডাইৰেক্ট বস্তুটোৰ যেতিয়া MRP-টো গম পাম, তেতিয়া আমি ঠগ নাখাওঁ আচলতে। গতিকে অনলাইনত যে আমি কম পাম সেইটো বস্তু নহয়, কিন্তু আমি কম পাবলৈ হ'লে বস্তুটো আমি ভালকৈ চাই ল'ব লাগিব, কাৰণ বস্তুটো MRP-তকৈ কেতিয়াবা অনলাইনত বস্তুটোৰ দাম বেছি হৈ যায়। গতিকে এইটো ক্ষেত্ৰত আমি সজাগ হ'ব লাগে। আৰু এটা কথা হ'ল, অনলাইন মাৰ্কেটিঙত আমি বহুত বস্তু কিছুমানে কয় যে বস্তুটো মোৰ সৰু আহিল বা বস্তুটোৰ চাইজটো সৰুৰ লগতে কিছুমান মেটেলটো ভাল নাহিল, বা ধৰক মই মোবাইলৰ প্ৰটেক্টৰ এটা কিনিছিলোঁ কিন্তু মোবাইলৰ কভাৰটোহে আহিল, বা এনেকুৱা ধৰণৰ কথা থাকে। গতিকে আমি অনলাইন বস্তু এটা কিনোতে তাত ডিটেইলছটো ভালকৈ পঢ়িছোঁনে নাই, এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। ডিটেইলছত তন্নতন্নকৈ লিখা থাকে। কিছুমান কেতিয়াবা এনেকুৱা হয়, ধৰক 20,000 টকাৰ কেমেৰা এটা কেতিয়াবা 10,000 টকাতে দি দিয়ে, কিন্তু 10,000 টকাত কেমেৰাটো কিনিব যাওঁ, আমি যেতিয়া 10,000 টকাত কেমেৰাটো কিনিবলৈ যাওঁ, তাত আচলতে আমি ডিটেইলছটো আচলতে ভালকৈ পঢ়িছোঁনে নাই। ডিটেইলছত লিখা থাকিব, হয়তো বেটেৰীটো নাহিব পাৰে, হয়তো বেগটো নাহিব পাৰে, কিছুমান এনেকুৱা থাকে বেগটো নাহে, বেটেৰীটো নাহে, আৰু কিছুমান কেবুল নাহে, সুধা খালি আপোনাৰ কেমেৰাটো দিছে নেকি বা লেন্স দিছে নাই আপোনালোকত। কেতিয়াবা আমি এনেকুৱা হয়, সেই ক্ষেত্ৰত আমি যথেষ্ট কেতিয়াবা ঠগ খাবলগীয়া হয় আমি ডিটেইলছটো নোচোৱাৰ কাৰণে। ডিটেইলছত থাকিব কালাৰ কেনেকুৱা, মেটেলটো কেনেকুৱা বা ওজন কেনেকুৱা, গোটেই তন্নতন্নকৈ যদি চোৱা যাওঁ, নিশ্চয় অনলাইন মাৰ্কেটিঙত আমি ঠগ নাখাওঁ। কিছুমান এতিয়া মোৰ লগৰ এজনে দুটা কুকাৰ অৰ্ডাৰ দিছিল, বা কুকাৰৰ চাইজটো খুব সৰু সৰু আহিছে, দুটা এটা কণী বইল কৰিব পাৰে, কিন্তু তেখেতলোকে ভাবিছিল যে অনলাইনত পাইছোঁ বস্তুটো বহুত ধুনীয়া বস্তু, গতিকে 200-200 টকাত দুটা প্ৰেচাৰ কুকাৰ পাইছোঁ। কিন্তু তেখেতে ভালকৈ চোৱা নাছিল, যে ডিটেইলছত যোৱা নাছিল, যে ডিটেইলছটোত তাৰ আয়তন কিমান, তাৰ বহল কিমান,
হয়তো কিছুমান বস্তু থাকে দীঘল কিমান, কিছুমান বহল কিমান, গোটেই বস্তুটো অনলাইন মাৰ্কেটিঙত খুব সুন্দৰভাৱে লিখা থাকে। যদি এই বস্তুটো যদি চোৱা নাযায় তেতিয়াহ'লে আপুনি বা মই ঠগ খাব পাৰোঁ। আৰু এটা অনলাইন মাৰ্কেটিঙত আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, যেতিয়া আমি অনলাইন মাৰ্কেটিং কৰিছোঁ, যেতিয়া আমি কম দামত এটা বস্তু নিশ্চয় পাব লাগে। গতিকে কম দামত পাবলৈ আমি কি কৰিব লাগিব, দুটা বা তিনিটা ৱেবছাইটত এটা বস্তু কম্পেয়াৰ কৰি চাব লাগিব। আমি ছাপোজ বস্তু এটা জোতা এযোৰ কিনিছোঁ, আমি প্ৰথমতে এমেজনত চালোঁ, তাৰপিছত ফ্লিপকাৰ্টত চালোঁ, তাৰপিছত স্নেপডিলত চাবলোঁ, তাৰপিছত বহুত এপছ আছে তেনেকৈ। গতিকে কোনটো এপছত সবচে কম আৰু কোনটো এপছত সবচে ট্ৰাষ্টেবল এপছ, বা মই বিশেষভাৱে ফ্লিপকাৰ্ট আৰু এমেজনৰ কথাকে ক'ম, ফ্লিপকাৰ্ট বা এমেজন বা ধৰক স্নেপডিল, কোনটো এপছত আপুনি কমত পাইছে, আপোনাৰ ঘৰলৈকে কম পৰিছে, সেইটো এপছতে যাওক আৰু ডিটেইলছটো ভালকৈ চাওক। ডিটেইলছবিলাক ধৰক মেটেৰিয়েলটো একে হয়নে নহয়, ওজন একে হয়নে নহয়, গোটেই বস্তুটো ডিটেইলছটো চাওক, তাতে আপোনাৰ ডিটেইলছটো পাব। তেতিয়া আপুনি আচলতে ঠগ খোৱাৰ পৰা বহু পৰিমাণে বাচিব। আৰু অনলাইন মাৰ্কেটিঙত আৰু কিছুমান দিশ আছে, ধৰক আপুনি যেতিয়া বস্তুটো কিনিব, তো বস্তুটো আপুনি যেতিয়া আপুনি আনবক্সিং কৰিব বা বস্তুটো যেতিয়া খুলিব, তেতিয়া আচলতে এতিয়া কেতিয়াবা এনেকুৱা হয় যে আপোনাৰ যিজন বস্তু যিজনে আপোনাক হোম ডেলিভাৰী দিবলৈ আহিছে, তেখেতক আমি পইচাটো আগতে দি পঠিয়াই দিওঁ। কিন্তু যদি পইচাটো দি বস্তুটো লৈ পঠিয়াই দিওঁ, কিন্তু আমিতো ভঙা আহিলে তেতিয়া ৰিস্ক আহি যায়, ক্লেইম কৰিবলৈ কেতিয়াবা অসুবিধাৰ সৃষ্টি হয়। গতিকে আমি যেতিয়া বস্তুটো আনবক্সিং কৰিম, যেতিয়া খুলিম, তেতিয়া আচলতে বস্তুটো কেমেৰা সন্মুখত যদি আমি আনবক্সিং কৰিম, তেতিয়া আচলতে ক্লেইম কৰিবলৈ সুবিধা হয়। গতিকে ভিডিঅ' ৰেকৰ্ডিং কৰি আমি বস্তুটো আচলতে খুলিব লাগে। পেকেটটো ধৰক দামী বস্তু আনিলে, কমটি দামী বস্তু আনিলেতো ক্ষেত্ৰতো কৰিব লাগে, কিন্তু আমি মোবাইল চবাইল ধৰক 20-30 হাজাৰ টকাৰ বস্তু এটা যদি আনো, তেতিয়াহ'লে ভঙা হ'লে, তেতিয়াহ'লে বহু ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হয় কেতিয়াবা। আৰু যদি আপুনি বস্তুটো ৰিটাৰ্ণ কৰিব বিচাৰে, তেতিয়া ৰিটাৰ্ণ কৰিব পাৰে। তাতে আপুনি ডিটেইলছত যাব, যিটো এপছৰ পৰা কিনিছে সেই এপছটোৰ অৰ্ডাৰ ডিটেইলছত গৈ তাৰপৰা আপুনি বস্তুটো ৰিপ্লেচ কৰিব পাৰে। বা আৰু কেতিয়াবা এনেকুৱা কিছুমান হয়, আমি যেতিয়া কেতিয়াবা কেঞ্চেল কৰোঁ অৰ্ডাৰটো কেঞ্চেল কৰাৰ পিছত আমাৰ এনেকুৱা হয় কেতিয়াবা যে অৰ্ডাৰটো আহি যায়, যে আহি আপোনাৰ ফোন কৰিব যে আপোনাক আজি বস্তুটো দিব লাগে। কিন্তু এই ক্ষেত্ৰত আমি কি হয়, বস্তুটো আমি অলৰেডি কেঞ্চেল কৰোঁ, কেতিয়াবা আমাৰ কেঞ্চেল কৰিলেও কেঞ্চেল নহয় কিছু ক্ষেত্ৰত, কি অসুবিধা হ'ব নহয় সেইটো মই নাজানো, মোৰ ক্ষেত্ৰত এনেকুৱা হৈছে। গতিকে আমি যেতিয়া কেঞ্চেল কৰোঁ, তেতিয়া আমি ক'ব লাগিব যে ফোন কৰিলে যিজনে ডেলিভাৰী দিবলৈ আহিব, তো বস্তুটো মই কেঞ্চেল কৰিছিলোঁ, কেঞ্চেল হোৱা নাই, গতিকে বস্তুটো মই নলওঁ। তো আপোনাক বাধ্য কৰিব নোৱাৰে যে বস্তুটো আপুনি ল'বই লাগিব বুলি। এই ক্ষেত্ৰত আমি অনলাইন মাৰ্কেটিঙৰ ক্ষেত্ৰত যদি এইখিনি বস্তু যদি চাওঁ, তেতিয়াহ'লে আমি নিশ্চয় অনলাইন মাৰ্কেটিং ক্ষেত্ৰখন বৰ্তমান আটাইতকৈ সুবিধাজনক, আমি যিকোনো বস্তু বজাৰতকৈ কম্পেয়াৰ কৰি বহুত কমত পোৱা যায়, ভাল ভাল ব্ৰেণ্ডেড বস্তু। আৰু এনেকুৱা হয় কিছুমান, এতিয়া বিগ বিলিয়ন ডে হওক, ধৰক কিছুমান ফেষ্টিভেল ছিজন অফাৰ দিয়ে, কিছুমান বছৰৰ মূৰত 2-4 দিন অফাৰ দিয়ে, তেতিয়া বহুত মাৰ্কেটতকৈ বহুত কমত আচলতে কিছুমান বস্তু পোৱা যায়। বস্তু কিছুমান কিনা ক্ষেত্ৰত সদায় কিন্তু আমি চুই চাব নোৱাৰোঁ, গতিকে ট্ৰাষ্টেড ব্ৰেণ্ডৰ পৰা ল'লে আচলতে ঠগ খোৱা বহুখিনি বাচি যা, মানে ঠগ নাখায়গৈ বহুখিনি। আৰু ইতিমধ্যে ময়ো বহুখিনি বস্তু অনলাইনৰ পৰা ক্ৰয় কৰিছোঁ, গতিকে মই মোৰ ক্ষেত্ৰত আজিলৈকে বাৰু এনেকুৱা ধৰণৰ অসুবিধা হোৱা নাই। তো কিছুমান মানুহে কয় যে অনলাইন মাৰ্কেটিঙৰ ক্ষেত্ৰত এইখিনি অসুবিধা হয়, তো সেইকাৰণে মই ভিডিঅ'টো বনালোঁ আচলতে। আৰু এটা কথা, অনলাইন মাৰ্কেটিঙৰ ক্ষেত্ৰত যদি আপুনি কেছ অন ডেলিভাৰী কৰিব পাৰে বা ক্ৰেডিট কাৰ্ডো ব্যৱহাৰ কৰিব পাৰে, এই ক্ষেত্ৰত আপোনাৰ সুবিধা অসুবিধাবিলাক চাই ল'ব আপুনি। গতিকে আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল লাগিল। আৰু অনলাইন মাৰ্কেটিং বা অনলাইন মাৰ্কেটিঙৰ ক্ষেত্ৰত আপোনাৰ যদি কিবা ক'বলগীয়া থাকে, তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু মই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। গতিকে আজি এই ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ, ধন্যবাদ জনাইছোঁ সকলোকে, ধন্যবাদ। আৰু আপোনালোকে যদি মোৰ চেনেলটো নতুন, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, ধন্যবাদ।